Hey guys, কি খবর আপোনালোকৰ? তো মন্ত্ৰণ জনাইছো আমাৰ মোক অন্য এটা ভিডিঅ' লৈ। তো গাইজ, মানে যোনটো নেকি মই চিচমন কিনিছিলোঁ, যোনটো সেই চিচমন, সেই বস্তুটো মানে এটা বহুত ডাঙৰ প্ৰব্লেম এটা আছে, তাত বহুত ডাঙৰ প্ৰব্লেম আছে। তো সেই প্ৰব্লেমটো মই আপোনালোকক কৈ আছোঁ, সেইটো লোৱাটো ভাল নে বেয়া নে আপোনাৰ মোবাইলটো কাৰণে ফিট হ'ব নহয়। তো চাওক, মই সেইদিনাখন পটককৈ আনিলোঁ, অনাৰ পিছত কি হয়, মই বস্তুটো ইমান ভালকৈ মই ৰিভিউ এতিয়া মোৰ চিচমনটো আৰু যোনটো এই বস্তু এটা বহুত ডাঙৰ প্ৰব্লেম এটা আছে। তো মই সেইটো আপোনাক কৈ আছোঁ। চাওক, আপুনি যদি মোবাইলটো আপোনাৰ দামী মোবাইল ধৰি লওক, আপোনাৰ ওৱান প্লাছ নাই বা আপোনাৰ আইফোন আছে, তেনেহ'লে এইটো কাৰণে আপোনাৰ এইটো বহুত ভাল। যদি আপুনি ভিভ' আছে, 10,000 ৰুপিজৰ এম আৰ পি, যদি আপোনাৰ কিবা অপ' চপ' আছে, এনেকুৱা মানে দামী মোবাইল নহয়, সস্তীয়া যিবিলাক 10,000ৰ মানে ওপৰ বা তলত মানে সিমানে হয়, 10-12,000ৰ আৰু বেছিভাগ আপুনি মোবাইল কিবা ষ্টেবিলাইজ বোলা বস্তু নাপায়। চাওক, এতিয়া মই গৈ আছোঁ এই বস্তুটোৰ পৰা হেৰি আছে। তো এইটো মানে কি, তো এই বস্তুটো কি হৈছে মানে, ইয়াত মানে এটাই প্ৰব্লেম, ইয়াত এই যোন চিচমন হয়, এই চিচমনটো মানে এটাই প্ৰব্লেম আছে বাছ। এইটো মানে মই কি কাৰণে কিনিছিলোঁ মই কৈ দিওঁ, কাৰণ এইটো বস্তুটো মোৰ মোবাইলত মানে আপোনাৰ ভিডিঅ'বিলাক যদি সদায় চায় তেনেহ'লে আপোনাৰ গম পাব মোৰ ভিডিঅ'বিলাকক আপুনি ষ্টেবিলাইজেশ্যন বোলা বস্তু নাপায়, কাৰণ মোৰ ভিডিঅ'টোত পূৰা মানে পূৰা চেক হয়, মানে পূৰা হিলে, মানে বস্তুটো পূৰা হিলে। তো এতিয়া মই গৈ আছোঁ, লগত গৈ আছোঁ, এইটো বস্তুটো হিলিছে না, হিলিছে মানে এইটো কাৰণে মেইন প্ৰব্লেম। আৰু যদি মই লাহে লাহে যাওঁ, এতিয়া লো মাৰিছোঁ, এতিয়া লাহে লাহে গ'লেও বস্তুটো হিলিছে। তো কিছুমান মোবাইলত কি হয় মানে চিধা আৰামছে বিন্দাছ এনেকৈ গৈ থাকিব, গৈ থাকে আৰু এনেকৈ গৈ হ'লোঁ, এতিয়া চাই হিলিছে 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 না। তো কি হয় মোৰ মানে অকণমান বহুত মানে ইমান দামী মোবাইল নহয় না, যে বহুত একদম পূৰা পাৰফেক্ট, একদম চব ফিউচাৰ দি দিব একদম মজা মজা। তো এইটো ইমান দামী মোবাইল নহয়, তো সেইটো কাৰণে এই বস্তুটো মানে এনেকুৱা হৈছে। তো যদি আপোনালোকৰ দামী মোবাইল যদি আছে, আপোনাৰ ধৰি লওক আপোনাৰ ওৱান প্লাছ আইফোন আছে, নহ'লে বা কিবা বেলেগ কিবা কিবি পক' এম থ্ৰী এইবিলাক ধেৰ কিবা যদি আছে, পক' এম থ্ৰী মই ভিডিঅ' বনোৱা নাই, আইফোনত পাইছোঁ, আইফোনত আপুনি ভিডিঅ' যদি চাইছে তেন্তে চাব, এটা লাইকো কৰি দিব পাৰিলে মানে। তো ভিডিঅ'টো মানে ধুনীয়াকৈ শ্বুট কৰিব পাৰে আৰামছে বিন্দাছ একদম মজাকৈ। তো এই বস্তুটো যদি আপোনাৰ গপ্ৰ আছে, নহ'লেবা আইফোন আছে, বেলেগ দামী দামী মোবাইল আছে, তো 20-30,000ৰ, তো তেনেহ'লে আপুনি এই বস্তু ল'ব পাৰে। কিন্তু এতিয়া মই যোন ভিভ' যদি আপোনাৰ Y11 আছে তেনেহ'লে নল'ব। অ'কে, যদি ল'ব বিচাৰে ল'ব পাৰে, কিন্তু অকণমান মানে ইউজ কৰিব জানিব লাগিব এই বস্তুটো। যদি আপুনি ইউজ কৰিব নেজানিলে মানে আপোনাৰ বহুত বস্তুটো মানে ভিডিঅ'টো বহুত বেয়া হৈ যাব, কাৰণ প্ৰথমবাৰ মই ইউজ কৰিছোঁ এইটো। তো সেইকাৰণে মই গম পোৱা নাছিলোঁ কি ধৰণে ইউজ কৰিব লাগে, কেতিয়াবা কি হয় যেতিয়া মানে টাইটকৈ পিন্ধি থাকে না, যেতিয়া টাইট পুৰা টাইটকৈ পিন্ধি থাকে তেতিয়া মানে কেতিয়া অকণমান ষ্টেবিলাইজেশ্যনটো আহে। যেতিয়া আপুনি এতিয়া বাইক গৈ আছে, নহ'লে বা ভঙা চিঙা ৰাস্তাত গৈ আছে, একদম ফটলা মতলা পূৰা, আৰু যদি আকবাৰ মানে ল' মাৰিছে তেনেহ'লে মানে সেই বস্তু হিলিব। আৰু মোবাইলটো পৰাটো ভয় নাথাকে, চিধা কথা মই কৈছিলোঁ, এইটো পূৰা ফুলি ছেফটি আছে, ইয়াত ফুল ছেফটি আছে। কিন্তু এটাই প্ৰব্লেম, ইয়াৰ ষ্টেবিলাইজেশ্যন মানে এই বস্তুত দিব নোৱাৰে, আহিব নোৱাৰে, কাৰণ মোবাইলত থাকিলেই ষ্টেবিলাইজেশ্যনটো আহিব। মোবাইলত যদি ষ্টেবিলাইজেশ্যন যদি আছে, যদি আপোনাৰ মোবাইলটো যদি ভালদৰে ভিডিঅ' কৰিব পাৰে মজাকৈ, তো তেনেহ'লে মানে আপুনি এই বস্তু ল'ব পাৰে। আপুনি মোবাইলত যদি ভালদৰে ভিডিঅ' ক্ৰিয়েট কৰিব নোৱাৰে, আৰু যদি আপুনি যদি এতিয়া মই যেনেকৈ কৈছিলোঁ যে ভিডিঅ'টো মানে পূৰা হিলে, পূৰা হিলে, মানে বস্তুটো কিন্তু বস্তুটো পূৰা আহে। আজি যোনটো ভিডিঅ' মই সেইদিনাখন বনাইছিলোঁ দুদিনৰ আগত, মানে যেতিয়া মই ভিডিঅ' চাইছোঁ মানে নিজকে মানে এই ভিডিঅ' নিদিও নাৰিছে, কিন্তু দি দিলোঁ, উপায়তো নাই, বনাইছিলোঁতো এনেইতো হেৰি কৰিব। তো গাইছোঁ চাওক, এই বস্তুটো এতিয়া মই গৈছোঁ, পূৰা হিলিছে, হা এইটো পূৰা হিলিছে, এতিয়া মই এনেই এইটো নৰ্মেল টাইপ কৈছোঁ, ঠিক অকণমান টাইট কৈছোঁ, এতিয়া চাওঁ হা বস্তুটো মই হিলিছে, মই চোৱা নাই ভিডিঅ', মই কাৰণ ভিডিঅ' দেখি নাপাওঁ, মোৰ ইয়াত বুকুত লাগি আছে, যদি মই ভিডিঅ' হিলে মানে যেতিয়া মোবাইলটো হিলে মানে তেতিয়া ষ্টেবিলাইজেশ্যন লোৱা বস্তুটো মানে হেৰি হৈ যায়, মানে এতিয়া হাতত ধৰিলে অকণমান হ'লেও আপোনাৰ দুঘণ্টা ধৰি এনেকৈ আপুনি গৈ থাকিব পাৰে। কিন্তু এইটো বস্তু কি হয়, যেতিয়া আপুনি এনেকৈ খটলা বমা কিবা বটম বাইট গৈ আছোঁ, কিয় এই বস্তুটো এনেকৈ খোজকঢ়া হয়, ক'ৰবাত দ আছে, ক'ৰবাত ওখ আছে। তো এইটো এই বস্তু ষ্টেবিলাইজেশ্যন লোৱা বস্তুটো মানে কি হয়, আপোনাৰ বস্তুটো পূৰা হিলি যায়, আৰু আপোনাৰ বস্তুটো মানে ভিডিঅ'টো চাবলৈ একদম বেয়া লাগে। তো সেইটো কাৰণে মানে এই বস্তুটো মানে যদি আপোনাৰ দামী মোবাইল যদি আছে, যদি আপোনাৰ 20-30,000ৰ যদি মোবাইল আছে, তেনেহ'লে আপুনি এই বস্তু ইউজ কৰিব পাৰিব মোবাইল। যদি আপোনালোকে যদি তাক খুলি বিন্দাছ আপোনাৰ গপ্ৰ কিনি লওক, আপোনাৰ খোজকাঢ়ি যায়, এই বস্তুটো মানে হিলে মানে বস্তুটো, এইটো কাৰণে মেইন মই এইটো কাৰণে কিনিছোঁ, যাতে মানে ষ্টেবিলাইজেশ্যন হওক বুলি। কিন্তু ষ্টেবিলাইজেশ্যনটো নহ'ল, মানে কি হয় ষ্টেবিলাইজেশ্যন নাই, নাথাকে মানে পূৰা হিলি যায়। আৰু যিমান মই যিমানটো কোৱালিটি মই আগতে হাতত যিমান ভিডিঅ' বনাইছিলোঁ, সেই তিতাকুলি মানে বেয়া ওলাই ভিডিঅ'টো। তো সেইটো কাৰণে মই এইটো ভিডিঅ' মই এইটো ইউজ কৰিম, ইউজ নকৰা নহয়, ইউজ কৰিম, কাৰণ মই থম এইটো ঘূৰাই নিদিওঁ, কাৰণ এইটো কেতিয়াবা তো এই বস্তু একচুৱেলি ঠিকেই হয়। কিন্তু মানে আপোনাৰ এতিয়া মোৰ মোবাইলটো ইমান মানে ষ্টেবিলাইজেশ্যন নাই, মানে এতিয়া মোৰ এতিয়া গৈ আছোঁ মানে এইটো বস্তুটো এনেকৈ এনেকৈ হিলিছে এই বস্তুটো, তো মানে ইয়াত লগালে আৰু হিলে, কাৰণ ভিডিঅ'টো আপোনালোকে দেখিছে। তো এই বস্তুটো কি হয়, যদি আপোনাৰ আপোনাৰ যদি গপ্ৰ আছে, যদি আপুনি মটৰবিলাক কৰিব বিচাৰে তেনে এইটো বহুত ইম্পৰ্টেণ্ট। তো আজিলৈ ভিডিঅ'টো ইমানতে আছে, তো তাৰ বাবে জয় আহোম, আকৌ নেক্সট ভিডিঅ' লগ পাম। তো
জয় মাতা।